প্ৰখৰ ৰোদত ৰাজপথত শিকলিৰে বন্ধা এজন বৃদ্ধ। বৃদ্ধজনেৰ দুয়োখন ভৰি শিকলিৰে বান্ধি তলা লগাই থোৱা হৈছে আৰু ভৰিত থকা শিকলিৰ বান্ধোনেৰেই কোনোমতে খুপি খুপি খোজ কাঢ়ি প্ৰচণ্ড গৰমৰ মাজতো এইদৰেই আগুৱাই গৈ আছে বৃদ্ধজন। নিউজ লাইভৰ দৰ্শকক জনাই থওঁ, অনিচ্ছা সত্ত্বেও আমি আপোনাক দেখুৱাবলৈ বাধ্য হৈছোঁ এই দৃশ্য। ধেমাজিৰ ৰাজপথত শিকলিৰে বন্ধা বৃদ্ধজনৰ এই দুখ লগা অৱস্থা কেৱল চাই ৰৈছে প্ৰতিজনেই। বৃদ্ধজনৰ পিঠিত কেইবাটাও আঘাতৰ চিন স্পষ্ট। সুনীল দিহিঙীয়া, সুনীল বৌকিদিনাখনে পঢ়া খোলা নাই, বেলেগে সি বান্ধিছে, বেলেগে মাৰিছে, বিলাক গাঁৱৰ ডেকালে মাৰিছে, কি কাৰণে বান্ধিছে মই কেনেকৈ জানো। শুনি আচৰিত হ'ব, এই বৃদ্ধজনক এইদৰে ভৰিত শিকলিৰে বান্ধি তলা লগাই থৈছে নিজ পুত্ৰই। দীৰ্ঘদিন ধৰি পুত্ৰই নিৰ্যাতন চলাই নিজ পিতৃক এইদৰেই শিকলিৰে বান্ধি বন্দী কৰি থৈছে। কিন্তু আজি ঘৰৰ পৰা কোনোমতে ওলাই বহুদূৰ বাট কৰি বাই বৃদ্ধজন আহিছিল থানালৈ। আৰক্ষীক শিকলিৰে বান্ধি থোৱা তলা খুলি দিবলৈ কাটৰ আহ্বান জনালে, কিন্তু আৰক্ষীয়ে কি কাৰণে বৃদ্ধজনক পুত্ৰই এইদৰে শিকলিৰে বান্ধি থৈছে ইয়াৰ তদন্ত কৰাৰ পৰিৱৰ্তে শিকলি নুখোলাকৈয়ে ঘৰলৈ পঠিয়াই দিলে। আৰক্ষীয়ে সম্পূৰ্ণৰূপে বিমুখ হৈ বৃদ্ধজন পুনৰ এইদৰেই ঘৰলৈ যাবলৈ ওলাইছিল। প্ৰচণ্ড গৰমত যিমানেই তেওঁৰ দেহৰ ঘাম ওলাইছে সিমানেই তেওঁৰ চকুৰ পানীও ওলাইছে। বৃদ্ধজনৰ এই দুৰাৱস্থাৰ দৃশ্য চকুত পৰিল সাংবাদিকৰ। আৰু ইয়াৰ পিছতেই বৃদ্ধজনৰ ওপৰত পুত্ৰই কৰা নিৰ্যাতন পোহৰলৈ আহিল। একো খবৰ লৈ খবৰ ভাত খাওঁ, 12টা বজাত ভাত খাওঁ, 11টা বজাত খাওঁ, কিবা ঠাণ্ডা বিচাৰ ঠাণ্ডা ভাত লাগে, বুঢ়া মানুহ কাম কৰা নিজে একো নিদিয়ে। নাম তেওঁৰ থানেশ্বৰ দিহিঙীয়া, বৃদ্ধজনৰ সৰু পুত্ৰৰ নাম সুনীল দিহিঙীয়া। দীৰ্ঘদিন ধৰি পুত্ৰই নিজ পিতৃক নিৰ্যাতন চলোৱাৰ লগতে এইদৰে শিকলিৰে বান্ধি থৈছে। থানেশ্বৰ দিহিঙীয়াই কোৱা মতে স্থানীয় লোকেও বৃদ্ধজনক প্ৰায়েই প্ৰহাৰ কৰি আহিছে আৰু আজি বন্দিত্বৰ জীৱনৰ পৰা মুক্তি পাবলৈ তেওঁ ওলাই আহিছিল ৰাজপথলৈ। ইপিনে সুনীল দিহিঙীয়াৰ এনে নিৰ্যাতনৰ বাতৰি বিয়পি পৰাৰ পিছত ধেমাজি প্ৰেছ ক্লাবত উপস্থিত হ'লগৈ সুনীল দিহিঙীয়া। পিতৃক এইদৰে শিকলিৰে বান্ধি তলা লগাই থোৱা কাৰ্য তেওঁৱেই কৰিছে বুলি স্বীকাৰ কৰিলে পুত্ৰই আৰু ইয়াৰ বাবে গাঁৱৰ একাংশ লোকেও তেওঁক সহায় কৰিছে বুলি মন্তব্য থানেশ্বৰ দিহিঙীয়াৰ পুত্ৰৰ। আজি চিকিৎসা কৰি থকা হৈছে বহুত দিন, আজি 8 বছৰ দিন হৈছে ঘৰত চিকিৎসা কৰি আছোঁ। মানুহক অশান্তি কৰাৰ কাৰণে বান্ধি ধৰা হৈছিলোঁ, মই অকলে বন্ধা নাই, গাঁৱৰ এজে লাগি বান্ধিছিলে আৰু সেইটো মই অকলে বান্ধিছোঁ বুলি মোৰ নিজৰ পিতৃ মই কেতিয়াও অকলে সেইটো বান্ধি মই ৰাখিব দেউতাক নোৱাৰিম, গাঁৱৰ এজে কোৱা অসুবিধা পাইছে কাৰণে বান্ধিবলৈ কৈছিলে কাৰণে মই বান্ধিব লগা হৈছিলে। পুত্ৰৰ মতে মানসিকভাৱে অস্থিৰ পিতৃক 18 বছৰ ধৰি চিকিৎসা কৰি আহিছে, কিন্তু পিতৃ মানসিকভাৱে অস্থিৰ হোৱাৰ বাবেই এইদৰে ভৰিত শিকলিৰে বান্ধি থোৱা কাৰ্যক মানি ল'ব পাৰিনে? বৃদ্ধ পিতৃৰ ওপৰত পুত্ৰই কৰা এই নিৰ্যাতন কিমান দূৰ যুক্তিসংগত? ধেমাজিৰ পৰা কেমেৰা পাৰ্চন পৱনৰ সৈতে ভাস্কৰ সভা পণ্ডিত, নিউজ লাইভ।